কবিতাৰ শিৰোনাম যি কথা অনবৰতে ভাবি থাকিব পাৰোঁ। ঠিক এই সময়তে মই এখন নদীৰ কথা ভাবিব পাৰোঁ। ভাবিব পাৰোঁ এখন সাগৰৰ কথা। ভাবিব পাৰোঁ চৰিতা তস্মিৰৰ কথা, মালালা অথবা ইৰম শৰ্মিলাৰ কথা। কিয়েই বা যে নাভাবিব পাৰোঁ উষা অনিৰুদ্ধৰ কথা, শ্বাহজাহান মমতাজৰ কথা। একোকে নাভাবিবওতো পাৰোঁ, বহি থাকিব পাৰোঁ দোকানৰ মুখত, চিগাৰেটো হুপি হুপি বহি থাকিব পাৰোঁ ৰাজমহল পাৰত। ঠিক এই সময়তে মই তোমাৰ কথা ভাবিব পাৰোঁ। ভাবিব পাৰোঁ তোমাৰ সৈতে লগ হোৱা দিনৰ কথা, যিদৰে অনবৰতে কঢ়িয়াই ফুৰিব পাৰোঁ এখন ছবি। কিয়েই বা যে নাভাবিব পাৰোঁ নদীৰ পাৰত বহি ভাবি থাকিব পাৰোঁ কিমান গভীৰ হ'লে পাব পাৰি ভাল পোৱা, কিমান বিশাল হ'লে পাব পাৰি এখন হৃদয়, কিমান ওখ হ'লে চুব পাৰি নিৰ্মল আকাশ।